টেষ্ট কৰিম বুলি কালাৰটো দেখোন যিহেতু এখনৰ গ্ৰীণ সেইকাৰণে মই গ্ৰীণ পিন্ধি আহিছোঁ এক হাসিনা থি এক দিৱানা আৰু এটা ধুনীয়া লোকেশ্যনলৈ কি আহি গ'লো আৰু চালে চাব পাৰে লোকেশ্যন মানে কি পথাৰ আৰু বঢ়িয়া এখন সুপাৰ ডুপাৰ হিট এখন সুপাৰ ডুপাৰ ফ্লপ চলাই কিনে মজা লাগিল হাইনেছখন তামাম হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নতুন ব্লগৰ সকলোকে স্বাগতম জনাইছোঁ তো আজি যাম উজ্জ্বল দাজৰ লগত এফালে ওলাই কিনে অৰণ্য ফিল্মছৰ শ্বুটিং আছে লগতে অকণমান ৰিল শ্বুট কৰিম বুলি ভাবিছোঁ সিহঁতৰ কেমেৰাটো লৈ যাম বঢ়িয়াকৈ প্ৰমোশ্যন শ্বুটিং এটা আছে অৰণ্য ফিল্মছৰ তো সেইটো কৰি আহোঁ তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ মোৰ লগত যাব দীপ তাক লগ ধৰি লওঁ সিও বাইক ওলাইছে মানে সিও বাইক নিজৰ বাইকে লৈ যাব কিন্তু একেলগে যাওঁ আৰু পেট্ৰল পাম্পত থকা বুলি কৈছে কোনফালে বা আছে দেখা দেখি নাই দেখোন কল কৰিব লাগিব এক ছেকেণ্ড পেট্ৰল পাম্পতে ৱেইট কৰি আছিল কিন্তু মই ঘৰৰ পৰা ওলাই আহোঁতে অকণমান কি আগত গুচি গ'ল ইয়াতে ক'ৰবাত থকা বুলি কৈছে অ'কে ব'লা তো গাইজ গোটেই গ্ৰুপটো আহি পালে অৰণ্য ফিল্মছৰ তো গোটেইবিলাক এতিয়া যাওঁ মজাকৈ লোকেশ্যনলৈকে উজ্জ্বলাও আছে দিব্যজ্যোতিও আছে দীপও আছে আৰু সকলোবোৰ আছে অভিলাষো আছে ময়ো আছোঁ তো ক'ত যাওঁ মই নাজানো মই মানে পিছে পিছে গৈহে আছোঁ ক'ত লৈ যায় তো এটা ধুনীয়া জেগা পাই গ'লোঁ আহি কেনে এইফালে চব পিছফালে ধুনীয়া পাহাৰ তো উজ্জ্বল দাদা আগত ওলাই গুচি গ'ল এতিয়া মই ধৰিবই পৰা নাই ৰখি দিলোঁ ন এনিৱে জেগা চাওক জেগা এখন বাইকৰ লগত এনেকুৱা ৰাস্তা মিলা নাই এনিৱে চলি যাব এপ্লাই কৰি দিম ইমান দূৰ যোৱাতকৈ ভালকৈ চাব লাগিব এখনটো দেখাই যাম পাই গ'লোঁ আমাৰ আজিৰ শ্বুটিং লোকেশ্যন এইটো চাব পাৰে কি মজা एक हसीना थी एक दीवाना সুপাৰ ডুপাৰ ফ্লপ এখন সুপাৰ ডুপাৰ হিট এখন সুপাৰ ডুপাৰ হিট এখন সুপাৰ ডুপাৰ ফ্লপ আজি আৰু এখন মই বাইক টেষ্ট ৰাইড কৰিম দিয়ে আৰু কৰিব কাৰণে নাই হেৰি কৰিলে হ'ল ভাড়াটো দিলেই হ'ল টেষ্ট ৰাইডত ভাড়া নাই মোৰখন ভাড়াত চলাওঁ হয় নেকি হণ্ডা হাইনেছ CB 350 টেষ্ট ৰাইড কৰিম বুলি কালাৰটো দেখোন যিহেতু এখনৰ গ্ৰীণ সেইকাৰণে মই গ্ৰীণ পিন্ধি আহিছোঁ কি মজা ৰাস্তাৰে পুৰা চিধা এতিয়া বেলেগ এটা লোকেশ্যনলৈ গৈ আছোঁ আৰু এটা ধুনীয়া লোকেশ্যনলৈ কি আহি গ'লোঁ আৰু চালে চাব পাৰে লোকেশ্যন মানে কি পথাৰ আৰু বঢ়িয়া কৰি দিয়ে মাত্ৰ চাব পাৰে আমাৰ নেক্সট লোকেশ্যন তো ফাৰ্ষ্ট উজ্জ্বলাওঁতে শ্বুট কৰিব যাব হানিছি মিলিয়নাৰ আই এম এ মিলিয়নাৰ উজ্জ্বলা কৰি লওক তাহাঁত মই কৰিম বঢ়িয়াকৈ হাই ফাই মানে ব্লগাৰ নহয় আমি গিম্বল লৈ পেলাইহে ব্লগ কৰোঁ দেখিছেন নাই আৰু কেমেৰা দেখিছেন নাই মাৰ্ক 7-3 সোনি কেমেৰা লৈ পেলাই কৰোঁ ইমানে হাই ফাই মানে আৰু ড্ৰেছ দেখিছেন নাই আমাৰ তো এইফালে উজ্জ্বলাই শ্বট দি আছে এটা বাইকিঙৰ শ্বট এটা আছে বঢ়িয়া
যেতিয়া ইনষ্টাগ্ৰামৰ প্ৰমোশ্যন ভিডিঅ'টো আহিব তেতিয়া দেখা পাব। আহি গ'ল ইহঁতে। অকণমান ডেঞ্জাৰ, ডণ্ট ট্ৰাই ইট হোম। আমি এটা বেলেগ ট্ৰাইবৰ ৰিল বনাই আছোঁ। গৈছে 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 জ্বলছে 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 কিন্তু ইমান আহিছ সময় লৈছে নাই। উজ্জ্বল দাহঁতে ভিডিঅ' বনাই মানে মই বাইকখন চলাই আহোঁ আৰু বাইকখন বহুত ধুনীয়া লাগে। কালাৰটোও মজা, গ্ৰীণ কালাৰ। চুইচবিলাকো মজা, মানে বিল্ড কোৱালিটি মজা। ইঞ্জিনটো মজা, 350cc ইঞ্জিন হয়, বহুত ৰিফাইন ইঞ্জিন হয়। চলাই চাওঁ মজাকৈ, চলো। তো এতিয়া মই চলাম হাইনেছ। মোৰ চাবিটোৱে ওলাইছোঁ, লাষ্ট মই কেইদিনমান আগতে ট্ৰাইম্পৰ স্কেমলাৰ আৰু স্পীড 400খন চলালোঁ আৰু তাৰ লগত কম্পেয়াৰ কৰিলে মোটামুটি একেই আৰু, কিন্তু ট্ৰাইম্পৰ কথাটো বেলেগ আৰু, তাৰ ব্ৰেণ্ড ভেলিউ এটা আছে। কিন্তু হণ্ডাৰ CB 350খনো বহুত ধুনীয়া হাইনেছখন। আৱাজ মজা লাগে দেই। স্মুথ আছে বাইকখন, গুড মেচিন। বাকী মোৰ ফালৰ পৰা চাব গ'লে মানে হণ্ডাৰ হয়। হণ্ডাৰ মানে মই জন্মৰ পৰা হণ্ডাৰ লগতে আছোঁ। মানে মই স্কুটি কিনিলোঁ, বাইক কিনিলোঁ দুখনকৈ, চব হণ্ডাৰে হয়। তো অকণমান চেঞ্জ কৰিব ইচ্ছা আৰু কোম্পেনীটো, কিমান আৰু হণ্ডা চলাম সেইকাৰণে। বাট মই এইটো ক'বলৈ যোৱা নাই যে হণ্ডা বেয়া। হণ্ডাৰ গাড়ী বহুত ভাল, বহুত স্মুথ। কিন্তু মানে মই অলৰেডি বহুতকেইখন হণ্ডাৰ মানে গাড়ী চলালোঁ, সেইকাৰণে বাইক চলালোঁ, স্কুটি চলালোঁ, সেইকাৰণে বেলেগ ব্ৰেণ্ডত যাব ইচ্ছা আৰু সেইকাৰণে মই বেলেগ চাম চাগে। 3 নম্বৰ গিয়াৰৰ পৰা একদম স্মুথ। 3 নম্বৰ গিয়াৰতে তুমি ঘূৰি ফুৰিব পাৰা। 4ত মানে ক্ৰুজিঙত হৈ যায় আৰু সেইটো ক্ৰুজিং আহি যায়, ধুনীয়া লাগে দে। আৰু পাহাৰত যে কি মজা লাগে, কি চাউণ্ড ওলায় না। কি কৰে চলাই কিনে মজা লাগিল হাইনেছখন তোমাৰ টানত। আৰু আজি মানে তাহাঁতে মোৰ শ্বুটিং হ'ব হাইনেছখনতে। মই চলোৱা এটা শ্বট আছে, তো সেই শ্বটটো এতিয়া বঢ়িয়াকৈ দিম অলপ পিছত। আগতে উজ্জ্বলতে দি লওক, মানে অলপ খেলি মেলি হৈ যায়তো, সেইকাৰণে প্ৰথমতে উজ্জ্বলৰ গোটেই কামখিনি হৈ লওক, তাহাঁত নৰখিনি কৰিম। আৰু ইফালে বাচ্ছা পাৰ্টি শ্বুটিং চাবলৈ ৰখি আছে ইয়াতে। স্কুল ছুটি হৈছে, স্কুলৰ পৰা আহি গৈ ইয়াতে ৰখি আছে, তেতিয়াৰ পৰা শ্বুটিং চাই আছে। আকৌ চলাম হাইনেছখন, কিন্তু এতিয়া শ্বুটিং, এতিয়া মোৰ শ্বট দি আছোঁ। দিবৰ আগত গৈ লওক। ফালে কেমেৰা গিম্বেলত লগাই দিছে, এতিয়া মজাকৈ শ্বটটো দিওঁ। আপোনালোকে এনজয় কৰক, চালো। কেমেৰা লেন্সেদি ফাইনেল লুকটো কেনেকুৱা হৈছে এনে একবাৰ মই লগাই দিছোঁ আপোনালোকক, চাওক কেনেকুৱা হৈছে জনাব। চলো 1 2 3 গো।
শ্বট দিয়া হৈ গ'ল দিব্যজ্যোতি শ্বট দিব গৈছে আপোনালোকক দেখুৱাই আছোঁ উঠা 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 ষ্টেণ্ড ষ্টেণ্ড ধৰা উঠা একদম পৰা হিৰো লাগিছে একদম কেনেকুৱা লাগিল শ্বট দি ভাল লাগিল খুবেই ফাইনেলি ইয়াৰে শ্বুট অফাৰ হৈ গ'ল আৰু ইয়াৰ পৰা এতিয়া ওলাই যাওঁ আৰু কিবা এটা ইয়াতে খাওঁ আৰু ঘৰত যাওঁ আজি কিন্তু অকল মিঠাই খাম মিঠাই খাম আজি মই মিঠাই খাম পকা পকা বগৰী পাৰা পকা পকা বগৰী খাবা বগৰী তাতে দুডালমান বগৰী গছ আছিল সেইকাৰণে এইটো ধেমালি কৰিলোঁ আৰু এনেও ইয়াৰ পৰা এতিয়া ওলাই যাওঁ আৰু ডাইৰেক্ট গৈ কিনে আপোনালোকক ঘৰত লগ পাই আছোঁ আৰু এইখিনি বিশ্বৰ ৰাস্তাটো দেখাই নাথাকোঁ আৰু মানে এনেকুৱা চেম ৰাস্তা বহুত ধুনীয়া ৰাস্তা মজা আহি চালো ঘৰত গৈ লগ পাই আছোঁ তোৰ এটা নতুন ফ্ৰেম বনাইছে এনেকৈ ওপৰৰ পৰা আৰু ভিডিঅ'টো ইমানখিনি আছিল যদি চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিবিলাক নতুনকৈ চাই ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম